যোনটো নেকি শক্তিশালী বুলি কৈ আছে সেই নিশুতো শক্তিশালী নহয় কি দেখি শক্তিশালী হ'ল ৰাইজে যদি সিহঁতক মৰম নকৰিলেহেঁতেন শক্তিশালী কেনেকুৱা হ'লেহেঁতেন আজি শক্তিশালী যোনজন আগত খাই গ'ল শক্তিশালী শক্তিশালী বুলি কয় এইখিনি ৰাইজৰ দুৰ্দশা কিবা বুজিলে ইয়াৰ কাৰণে মই শক্তিশালী এইবাৰ ভাগিন শক্তিশালী এইবাৰ গম পাইছে এইবাৰ ভাগিন শক্তিশালী ৰাইজৰ সমূহ ৰাইজৰ মোৰ আশীৰ্বাদ আছে সকলো ৰাইজৰ আশীৰ্বাদ আছে মই শক্তিশালী এইবাৰ কংগ্ৰেছ বা বিজেপি শক্তিশালী নহয় এইবাৰ ফেক্টৰ নহয় মোৰ একো ফেক্টৰ নহয় সিহঁতে পাঁচ ছয় কিলোমিটাৰ দূৰত থাকি যাব মোৰ কিমান ভোটত জয়লাভ কৰিবলৈ ব্যৱধানটো নকওঁ কিমান ভোটত জয়লাভ কৰিম কিন্তু দহ লাখটো কিন্তু খাট্টাং আৰু দহ লাখ ভোট পায়েই এৰিম এইটো আমাৰ যিমানবোৰ ইউথ আছে য়ং আছে যোনবিলাক মানে ডেকা ল'ৰা সকলোৱে মোৰ পিছত আছে মোৰ লগত সকলোৱে আছে এইবিলাক মানে ৰিটায়াৰমেণ্ট মানুহবিলাকক এইবাৰ মানে ৰিটায়াৰ কৰিয়ে পেলাই দিব মানে ৰিটায়াৰ পাৰ্চন হৈ গ'ল ন সিহঁতে বয়সো হ'ল লাহেকৈ বহি থাকক এইটো জেগাত আহিছে এতিয়া যে খোজকাঢ়ি আহিলে এইটো তেখেতৰ জেগা নহয় নেকি এইটো পাকিস্তানৰ জেগা নেকি এইটো হা এইটোতো তেখেতৰে জেগা ইয়াৰ পৰা তাৰ গড়টো মাত্ৰ ছয় কিলোমিটাৰে হ'ব হা কি উন্নয়ন কৰিলে দেখিলে এই পাঁচ ছয় কিলোমিটাৰ খোজকাঢ়ি আহিছোঁ আমি আপোনালোকেও চোন আহিছে দেখিলেই এইটোৱেই উন্নয়ন বিগত প্ৰধান বুঢ়াই বহুত উন্নয়ন কৰিলে কিন্তু উন্নয়ন কৰিলে কি সেইটো বোকা ৰাস্তা দেই ট্ৰেক্টৰে সোমাব নোৱাৰে সেইটোৱে ইচু ঢেৰ আছে ইচু ঢেৰ আছে ইচু কৈ কিনে শেষ কৰিব নোৱাৰে ক'লোৱেই মই বানপানী গৰা হয়না সমস্যা আজি অৰুণাচলৰ পৰা নদীয়ে একদম হাঁহি একদম খেতিপথাৰ ধ্বংস কৰি একদম বালি পুতি শেষ কৰি দিয়ে সেইবিলাকত কাম কৰিম নিবনুৱা সমস্যা ঠিক আছে জনজাতিৰ সমস্যা জনজাতীয়বিলাকৰ ম্যাদী পাট্টা যিবিলাক মানে আজি কি কৰিছে কিছুমান টাউনসমূহত একথা মাতি আমাক দিছে জনজাতিসকলক যিহেতু আজি আমাৰ জনজাতিসকল ইয়াৰ মূল ভূমিপুত্ৰ সিহঁতৰ এহাজাৰো থাকিব পাৰে ফ্ৰী অফ কষ্ট হ'ব লাগে কিহৰ তাত কিবা ফিজ লাগে পাট্তা কৰাত কিহৰ ভূমিপুত্ৰসকলৰ ফিজ লাগে আজি টেক্স লাগে বোলে আমুক আমুক লাখ টকা হে আমাৰ খিলঞ্জীয়া ভূমিপুত্ৰই ক'ৰ পৰা দিব ফ্ৰী হ'ব লাগে ফ্ৰী এইটো আমি ফ্ৰী কৰাম এইটো আৰু ঢেৰ আছে সমস্যা ভূমিপুত্ৰসকলৰ মানে খিলঞ্জীয়াসকলৰ জনজাতীয়সকলৰ সেইটোতো হ'লেই আৰু নিবনুৱাসকলৰ মেইন সংস্থাপনৰ কাৰণে এক লাখ চাকৰি দি ডেৰ লাখ চাকৰি দি তিনি কোটি মানুহ আছে আমাৰ সম্পূৰ্ণ হ'ব জানো এক লাখ চাকৰিত আমাৰ অসমত তিনি কোটি মানুহ আছে এক লাখ চাকৰিত কিবা সম্পূৰ্ণ হ'ব জানো আজিও বেংগলৰ চেন্নাই গোৱাত গৈ আছে মানুহ মই যদি ইয়াৰ পৰা মই নিৰ্বাচিত হওঁ মই যদি জিকি যাওঁ সকলো সমষ্টিত আমাৰ নটা সমষ্টিত মই দহটা দহটাকৈ সৰু সৰু উদ্যোগ মই কৰিম যেন সকলো সকলো মানুহে যেন কাম পায় ইয়াতে কাম কৰি খায় কৃষি কৃষিৰ কৃষিৰ কাৰণে কাম কৰিম যেন মানে আমাৰ মানুহে উন্নত জাতৰ কৃষি কৰি যেন মানে স্বাৱলম্বী হয় সেইটোৱে নিবনুৱা এই তিনিটাটো মেইন ইছ্যু মোৰ আৰু বিভিন্ন ধৰণৰ সমস্যা আছে মূল্যবৃদ্ধিটো এইটো ক'লে মানে একেই নহয় হে কালি পৰহি আমাৰ মেডিচিনৰ দাম বঢ়াইছে যি বস্তুক আমাক ফ্ৰীত লাগে ফ্ৰীত কি কি বস্তু লাগে দুটাই বস্তু লাগে আমাক ফ্ৰীত লাগে এটা হ'ল এডুকেশ্যন আমাৰ জনসাধাৰণৰ সৰু বাচ্ছাবিলাক ভালকৈ শিক্ষিত হওক সকলো মানে শিক্ষিত হওক ইয়াৰ কাৰণে আমাক লাগে প্ৰথম ফ্ৰী হ'ল এডুকেশ্যন আমাক এইবিলাক অনুদান চনুদান আমাক নালাগে আমি কৰ্ম কৰি খাব পাৰোঁ নহয় হয় নহয় নহয় ভালকৈ ৰাস্তা বনাই দিয়ক ভালকৈ অনুষ্ঠান কৰি দিয়ক আমি কৰ্ম কৰি খাব পাৰোঁ নহয় ফ্ৰী কিয় এই চাউল পাঁচ কেজি চাউল পাঁচ কেজি কাৰ জোৰে হে অৰুণোদয় এক হাজাৰ টকাক জোৰে হ নোযোৰে কাকো ইয়াৰ কাৰণে আমাক কৰ্ম সংস্থাপনহে লাগে ইয়াৰ কাৰণে সেই কৰ্ম সংস্থাপন দিবৰ কাৰণে এইবাৰ ফুল্লিত দিল্লীত মাত মাতিম আপটো মই অ' ভাৰতত নোৱাৰিলে মোৰ লখিমপুৰ লোকসভা লোকসভা সমষ্টিতো মই কৰিব পাৰিম কৰ্ম সংস্থাপনটো মই জিকাৰ পিছত তাৰ বাবে মই ওলাই আহিছোঁ ইয়াৰ কাৰণে ইউট মোৰ লগত আছে ঠিক আছে অঁ অঁ মই ৰাইজক এইটোৱে ক'ব বিচাৰোঁ এইবাৰ ভাগিনক আপোনালোকে মানে সমৰ্থন দিয়ক আখোৱালি লওক পাঁচ বছৰ মোক সময় দিয়ক তেখেতলোককতো ঢেৰ সময় দিলে এম এল এ দিলে এম পি দিলে এম এল এ কিমান বছৰ আছিলে পোন্ধৰ বছৰ জুনাইত এম পি পাঁচ বছৰ বিছ বছৰ ধেমাজিত এম পি এম এল এ হ'ল বিছ বছৰ পঁচিছ বছৰ তেখেতে খালে পঁচিছ বছৰত কি উন্নয়ন কৰিছে দেখিছে আৰু সেইটোৱে আপোনাৰ চিন কি হ'ল মোৰ চিনটো হ'ল বেটছমেন ক্ৰিকেট বেটছমেন ঠিক আছে সকলো ৰাইজক আপোনালোকৰ চেনেলৰ পৰাই মই আহ্বান জনাওঁ যে মোৰ ক্ৰিকেট বেটছমেনৰ ছবিত ভোট দি যেন এইবাৰ ভাগিনক জিকাই যেন ঠিক আছে লখিমপুৰৰ কংগ্ৰেছৰ পাৰ্টি উদয় শংকৰ হাজৰিকাৰ ওপৰত দুলা আহমেদৰ এটা অভিযোগ উত্থাপন কৰিছে তেওঁ দুল আহমেদৰ কথাটো মই প্ৰত্যুত্তৰ নিদিওঁ কিন্তু তেখেতে কংগ্ৰেছৰ যোনজন আমাৰ কেণ্ডিডেটজন তেখেত জিকিব খেলা নাই মেইনলি জিকিব হ'ল নে নাই হাৰিবই খেলিছে তেখেত জনামতে কিয় কাৰণে তেখেতৰ প্ৰচাৰে মই দেখা নাই আজিলৈকে যদি ভালকৈ প্ৰচাৰ কৰিলেহেঁতেন মোৰ ইজি হ'লেহেঁতেন ঠিক আছে ইয়াৰ কাৰণে মই আহ্বান জনাওঁ যে সন্মানীয় হাজৰিকা ডাক আপুনিও জোৰদাৰ প্ৰচাৰ চলাওক মোৰো সহায় হ'ব অকণমান